নমস্কাৰ, আকাশবাণী গুৱাহাটীৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছোঁ প্ৰণীতা দেৱীয়ে আৰু মোৰ সৈতে আছে জুলি শৰ্মা বৰুৱা। এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল, কোভিড-19 প্ৰতিষেধক প্ৰদানৰ সৰ্ববৃহৎ কাৰ্যসূচী ভাৰতত অচিৰেই আৰম্ভ হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য, বৰ্তমানৰ ৰাজ্য চৰকাৰে প্ৰশাসনক শুদ্ধ, নিকা আৰু স্বচ্ছ কৰি তোলাৰ বাবে নিষ্ঠাৰে কাম কৰি আহিছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ তিনিচুকীয়াত প্ৰকাশ, নতুন দিল্লীত কেন্দ্ৰীয় চৰকাৰ আৰু কৃষক সংগঠনসমূহৰ মাজত আলোচনা অব্যাহত, বিটিআৰত সকলো সম্প্ৰদায়ৰ সামাজিক, সাংস্কৃতিক আৰু ভাষিক উন্নয়ন তথা সংৰক্ষণৰ বাবে বড়োলেণ্ড ভাষা আৰু সাংস্কৃতিক গৱেষণা কেন্দ্ৰ স্থাপন কৰা হ'ব বুলি বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৰ ঘোষণা, আৰু ধেমাজি জিলাৰ জোনাইত অসমৰ ভৈয়াম জনজাতিৰ লোকসকলৰ কলা সংস্কৃতিৰ প্ৰদৰ্শনেৰে জনজাতীয় মহোৎসৱ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কৈছে যে কোভিড-19 বাবে দুবিধ প্ৰতিষেধক উদ্ভাৱনৰ ক্ষেত্ৰত প্ৰদৰ্শন কৰা সাফল্য ভাৰতীয় বিজ্ঞানীসকলৰ গুৰুত্বপূৰ্ণ কৃতিত্ব। কোভিড-19 প্ৰতিষেধক প্ৰদানৰ সৰ্ববৃহৎ কাৰ্যসূচী ভাৰতবৰ্ষত অচিৰেই আৰম্ভ হ'ব বুলিও তেওঁ প্ৰকাশ কৰিছে। ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰ মাধ্যমেৰে 2021 ৰাষ্ট্ৰীয় পৰিমাপন পদ্ধতি সন্মিলনৰ উদ্বোধনী ভাষণত প্ৰধানমন্ত্ৰীগৰাকীয়ে আজি এই কথা প্ৰকাশ কৰে। ভাৰতীয় বিজ্ঞানীসকলৰ সাফল্যৰ বিষয়ে উল্লেখ কৰি প্ৰধানমন্ত্ৰীয়ে দেশখনত কোভিড-19 দুবিধ প্ৰতিষেধক প্ৰস্তুত হৈ উঠা কাৰ্যৰ শলাগ লয়। তেওঁ কয় যে এই মহামাৰীৰ সমাধান উলিওৱাৰ বাবে আগবাঢ়ি আহি বিজ্ঞান আৰু উদ্যোগ গৱেষণা পৰিষদ CSIRৰ লগতে দেশৰ আন বিভিন্ন বিজ্ঞান প্ৰতিষ্ঠানসমূহে এই ক্ষেত্ৰত সাফল্য অৰ্জন কৰিছে। একেদৰে কৰোণাৰ ফলত উদ্ভৱ হোৱা সংকটৰ সময়খিনিত পালন কৰা ভূমিকাৰ জৰিয়তে ভাৰতৰ বিজ্ঞান প্ৰতিষ্ঠানসমূহে বিশ্বজুৰি শ্ৰদ্ধা তথা সন্মান অৰ্জন কৰিবলৈ সমৰ্থ হৈছে বুলিও তেওঁ মত প্ৰকাশ কৰে। শ্ৰীমোদীয়ে দেশৰ শিক্ষাৰ্থীসকলৰ সৈতে মত বিনিময় কৰাৰ লগতে কৰোণাই সৃষ্টি কৰা প্ৰত্যাহ্বানৰ বিৰুদ্ধে দেশে দিয়া যুঁজখনৰ বিষয়ে আলোচনা কৰিবলৈ CSIRৰ বিজ্ঞানীসকলক আহ্বান জনায়। ইয়াৰ ফলত উঠি অহা ছাত্ৰ ছাত্ৰীসকলৰ মনত বিজ্ঞানসন্মত চিন্তা চৰ্চাৰ উন্মেষ ঘটাৰ লগতে বিজ্ঞানৰ ক্ষেত্ৰখনৰ প্ৰতি তেওঁলোক আকৰ্ষিত হ'ব বুলিও প্ৰধানমন্ত্ৰীয়ে মত প্ৰকাশ কৰে। প্ৰধানমন্ত্ৰী মোদীয়ে আজি নেশ্যনেল এটমিক টাইম স্কেল আৰু ভাৰতীয় নিৰ্দেশক দ্ৰব্য ৰাষ্ট্ৰৰ নামত উৎসৰ্গা কৰাৰ লগতে ৰাষ্ট্ৰীয় পৰিৱেশ মানক পৰীক্ষাগাৰৰ আধাৰশিলাও স্থাপন কৰে। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় পাৰমাণৱিক টাইম স্কেলে 2.8 ns সঠিকতাৰে ভাৰতীয় মানসময় দিব পাৰে। তেওঁ লগতে কয় যে ব্ৰেণ্ড ইণ্ডিয়াৰ বাবে মান আৰু গ্ৰহণযোগ্যতা দুটা স্তম্ভ হিচাপে বিবেচিত হ'ব। তেওঁ পৰিমাপন পদ্ধতি সন্দৰ্ভত কয় যে এই ব্যৱস্থাই বিশ্বত ভাৰতত উৎপাদিত সামগ্ৰীৰ মান আৰু গ্ৰহণযোগ্যতা বৃদ্ধি কৰে। প্ৰধানমন্ত্ৰীয়ে কয় যে ভাৰতত উৎপাদিত সামগ্ৰীৰ চাহিদা বৃদ্ধিৰ বিষয়টোত গুৰুত্ব দিলেই নহ'ব, বৰং ইয়াৰ গ্ৰহণযোগ্য বৃদ্ধিৰ বিষয়টোতো সমানেই গুৰুত্ব আৰোপ কৰিব লাগিব। ভাৰতীয় নিৰ্দেশক দ্ৰব্যই দেশত মানসম্পন্ন সামগ্ৰী উৎপাদনত সহায় কৰিব বুলি তেওঁ প্ৰকাশ কৰে। স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰিছে যে ব্ৰিটেইনত দেখা দিয়া কৰোণা ভাইৰাছৰ নতুন ৰূপটোৰ ভাৰতত 38 নমুনা পোৱা গৈছে। ইয়াৰে 10 বেংগালুৰু আৰু 3 হায়দৰাবাদত পৰীক্ষা কৰি থকা হৈছে। আনহাতে 5 নমুনা পুনেৰ NIV, 11 দিল্লী, 8 নতুন দিল্লীৰ NCDC আৰু 1 কলকাতাৰ NCBGত পৰীক্ষা কৰা হৈছে। প্ৰতিটো নমুনা 10 পৰীক্ষাগাৰত পৰীক্ষা কৰা হৈছে। স্বাস্থ্য মন্ত্ৰালয়ে কৈছে যে সংক্ৰমিত আটাইকেইজন লোকক নিৰ্দিষ্ট স্বাস্থ্যসেৱা কেন্দ্ৰত ৰাজ্য চৰকাৰৰ উদ্যোগত সম্পূৰ্ণ আছুতীয়াকৈ ৰখা হৈছে। তেওঁলোকৰ সম্পৰ্কলৈ অহা লোকসকলকো কোৱাৰেণ্টাইন কৰা হৈছে। সংক্ৰমিত ব্যক্তিসকলৰ লগত একেলগে যাত্ৰা কৰা, সংস্পৰ্শলৈ অহা পৰিয়ালৰ লোক আৰু অন্যান্যক চিনাক্ত কৰাৰ বাবে ব্যাপক ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বৰ্তমান পৰিস্থিতি নিয়ন্ত্ৰণত আছে আৰু ৰাজ্যসমূহক নিৰীক্ষণ, পৰীক্ষা আৰু কণ্টেইনমেণ্ট ব্যৱস্থা অব্যাহত ৰাখিবলৈ নিৰ্দেশ দিয়া হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৈছে যে ৰাজ্য চৰকাৰে অসমৰ প্ৰতিটো জাতি জনগোষ্ঠীৰ স্বাৰ্থ আৰু অধিকাৰ সুৰক্ষিত কৰিবলৈ নিষ্ঠাৰে কাম কৰি আছে। তিনিচুকীয়া জিলাৰ ডাঙৰিত আজি সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলা সমিতিৰ 6ষ্ঠ দ্বিবাৰ্ষিক অধিৱেশনত অংশ লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰখনে সকলো শ্ৰেণীৰ জনসাধাৰণক আস্থা আৰু বিশ্বাসত লৈ শান্তি সম্প্ৰীতি সুদৃঢ় কৰাৰ বাবে বিগত 4.5 বছৰে কাম কৰি আছে। ৰাজ্য চৰকাৰৰ দৃষ্টান্তমূলক পদক্ষেপসমূহৰ বাবেই অসমত এই সময়ছোৱাত কোনো ধৰণৰ গোষ্ঠীগত সংঘৰ্ষ হোৱা নাই বুলি উল্লেখ কৰি তেওঁ কয় যে ৰাইজৰ পূৰ্ণ সহযোগিতাৰ বাবে এয়া সম্ভৱ হৈছে। শ্ৰীসোণোৱালে কয় যে বৰ্তমানৰ ৰাজ্য চৰকাৰে প্ৰশাসন যন্ত্ৰক শুদ্ধ, নিকা আৰু স্বচ্ছ কৰি তোলাৰ বাবে দিনে নিশাই কাম কৰি আছে। অসম লোকসেৱা আয়োগকে ধৰি দুৰ্নীতি সংক্ৰান্তীয় সকলো ধৰণৰ ৰাজহুৱা অভিযোগৰ বিৰুদ্ধে চৰকাৰে দৃষ্টান্তমূলক পদক্ষেপ গ্ৰহণ কৰি আহিছে বুলিও তেওঁ প্ৰকাশ কৰে। ৰাজ্যৰ সেউজ আৱৰণ বৃদ্ধি কৰাৰ বাবে অসম চৰকাৰে
চাৰে আঠ কোটি ফল ফুল আৰু ঔষধি গছপুলি ৰোপণৰ প্ৰসংগ উত্থাপন কৰি তেওঁ কয় যে ৰাজ্যৰ বনাঞ্চলৰ পৰিমাণো 222 বৰ্গ কিলোমিটাৰ বৃদ্ধি পাইছে। সন্ত্ৰাসবাদ মুক্ত অসম গঢ়াৰ দিশত ৰাজ্য চৰকাৰে লাভ কৰা সফলতাৰ বাবেই আজি বহু উগ্ৰপন্থীয়ে হিংসাৰ পথ ত্যাগ কৰি শান্তিৰ পথ বাছি লৈছে বুলিও তেওঁ উল্লেখ কৰে। প্ৰসংগক্ৰমে মুখ্যমন্ত্ৰীয়ে বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ অৱদানৰ শলাগ লয়। তেওঁ ডাঙৰিত এখন মহাবিদ্যালয় স্থাপনৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি আশ্বাস দিয়ে। শ্ৰীসোণোৱালে স্বাধীনতাৰ পিছত প্ৰথমবাৰৰ বাবে বৰ্তমানৰ ৰাজ্য চৰকাৰখনে খিলঞ্জীয়াৰ আৰ্তনাদ উপলব্ধি কৰিছে বুলি মন্তব্য কৰে। নতুন দিল্লীত আজি কেন্দ্ৰীয় চৰকাৰ আৰু কৃষক সংগঠনসমূহৰ মাজত আলোচনা অব্যাহত আছে। এই আলোচনাত সমস্যাটোৰ সকলোৰে গ্ৰহণযোগ্য সমাধান উলিওৱাটো সম্ভৱপৰ হৈ উঠিব বুলি কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰে আশা ব্যক্ত কৰিছে। নতুন দিল্লীত আজি সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত মন্ত্ৰীগৰাকীয়ে কয় যে এই বৈঠকত চৰকাৰে কৃষকসকলৰ সকলো সমস্যাৰ বিষয়ে আলোচনা কৰিব। ইয়াৰ পূৰ্বে 30 ডিচেম্বৰত ষষ্ঠলানি আলোচনা অনুষ্ঠিত হৈছিল। ষষ্ঠলানী আলোচনাকালত কেন্দ্ৰীয় কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰে কৃষক নেতাসকলক আশ্বাস দি কৈছিল যে তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰিবলৈ চৰকাৰ প্ৰতিশ্ৰুতিবদ্ধ আৰু এটা গ্ৰহণযোগ্য সমাধান উলিওৱাৰ বাবে দুয়োপক্ষই আন্তৰিক চেষ্টা কৰাৰ প্ৰয়োজন আছে। তেওঁ কয় যে মুঠ 4টা বিষয়ৰ 2টাৰ ক্ষেত্ৰত এই বৈঠকত যথাযথ আলোচনা কৰা হৈছিল। ইয়াৰে প্ৰথম বিষয়টো পৰিৱেশৰ সৈতে জড়িত এখন অধ্যাদেশ আৰু দ্বিতীয়টো বিদ্যুৎ আইন আছিল বুলিও শ্ৰীটোমৰে প্ৰকাশ কৰে। কৃষিমন্ত্ৰীগৰাকীয়ে কৃষক সংগঠনসমূহক কৈছিল যে নতুন কৃষি আইন প্ৰযোজ্য হলেও ন্যূনতম সমৰ্থন মূল্য আৰু মণ্ডি ব্যৱস্থা পূৰ্বৰ দৰে একে থাকিব। কৃষক সংগঠনসমূহে কৰা ন্যূনতম সমৰ্থন মূল্য আইনৰ দাবী আৰু এই মূল্যৰ সৈতে কৃষিজাত সামগ্ৰীৰ বজাৰ মূল্যৰ পাৰ্থক্যৰ বিষয়টো এখন কমিটি গঠন কৰাৰ পাছত সেই কমিটিলৈ প্ৰেৰণ কৰা হ'ব। শ্ৰীটোমৰে প্ৰতিবাদী কৃষকসকলক নিশ্চিতি দি কৈছিল যে চৰকাৰ মুকলি মনেৰে কৃষকৰ সকলো সমস্যাৰ বাবে অত্যন্ত আগ্ৰহী। কৃষিমন্ত্ৰীগৰাকীয়ে লগতে কৈছিল যে কৃষক নেতাসকলে দিয়া প্ৰস্তাৱসমূহ চৰকাৰে আলোচনাৰ বাবে বিবেচনা কৰিব। শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। এতিয়া পৰৱৰ্তী বাতৰিখনক জুলি শৰ্মা বৰুৱাৰ পৰা। বিটিচি প্ৰশাসনে সকলো সম্প্ৰদায়ৰ সামাজিক, সাংস্কৃতিক আৰু ভাষিক উন্নয়নৰ লগতে এইবিলাকৰ সংৰক্ষণৰ বাবে বড়োলেণ্ড ভাষা আৰু সাংস্কৃতিক গৱেষণা কেন্দ্ৰ স্থাপনৰ পৰিকল্পনা কৰিছে। বিটিচি প্ৰশাসনৰ আজি বিটিআৰৰ অন্তৰ্গত বিভিন্ন ছাত্ৰ আৰু সামাজিক সংগঠনৰ সৈতে অনুষ্ঠিত সভাত অধ্যক্ষতা কৰি মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৱে এইদৰে কয়। কোকৰাঝাৰৰ বিটিচি সচিবালয় খেলপথাৰত অনুষ্ঠিত এই সভাত বিভিন্ন সম্প্ৰদায়ক প্ৰতিনিধিত্ব কৰা 30টাৰো অধিক ছাত্ৰ আৰু সামাজিক সংগঠনে অংশগ্ৰহণ কৰে। শ্ৰীবড়োৱে ভাষণ প্ৰসংগত বিটিচিৰ নৱগঠিত ইউ পি পি এল, বিজেপি, জি এছ টি মৰ্চাৰ চৰকাৰৰ বাবে আজিৰ দিনটো এটা ঐতিহাসিক দিন বুলি উল্লেখ কৰে। তেওঁ কয় যে নৱগঠিত চৰকাৰখন বিটিচিৰ সকলো লোকৰে সৰ্বাংগীন উন্নয়নৰ বাবে প্ৰতিশ্ৰুতিবদ্ধ। বিভিন্ন সম্প্ৰদায় লোকসকলৰ সমস্যা তথা দাবীসমূহৰ বুজ লৈ এই সমস্যাসমূহ সমাধানৰ হকে কাম কৰাৰ বাবে এই সভাখন অনুষ্ঠিত হৈছে। তেওঁ লগতে কয় যে ভূমি সংক্ৰান্তীয় সমস্যাসমূহ সমাধানৰ বাবে ইতিমধ্যে মানসম্পন্ন পৰিচালনা বিধি প্ৰস্তুত কৰা হৈছে। ইয়াৰ লগতে সমাজ কল্যাণ বিভাগত এটা সমূহীয়া কল্যাণ কেন্দ্ৰ গঠন কৰা হ'ব বুলি তেওঁ মন্তব্য কৰে। সকলো শ্ৰেণীৰ সৰ্বাংগীন তথা সম উন্নয়নৰ বাবে সকলো সম্প্ৰদায়ৰ বাবে উন্নয়ন পৰিষদ গঠনৰ প্ৰক্ৰিয়া অব্যাহত আছে বুলিও শ্ৰীবড়োৱে উল্লেখ কৰে। সভাত অংশগ্ৰহণ কৰি বিটিচিৰ উপ মুখ্য কাৰ্যবাহী সদস্য গোবিন্দ বসুমতাৰীয়ে উন্নয়নমূলক কাম কাজসমূহ আগবঢ়াই নিয়াৰ ক্ষেত্ৰত সকলোকে সহযোগিতা আগবঢ়াবলৈ আহ্বান জনায়। এফচুৰ সভাপতি দীপেন বড়োৱে ভাষণ প্ৰসংগত বিটিচিৰ নতুন প্ৰশাসনক ফলাফল প্ৰত্যাশী আৰু স্বচ্ছ প্ৰশাসন আগবঢ়াবলৈ আহ্বান জনায়। এফচুৰ সভাপতিগৰাকীয়ে বিভিন্ন সংগঠনক অঞ্চলটোৰ উন্নয়নৰ স্বাৰ্থত আৱেগৰ পৰিৱৰ্তে শান্তিপূৰ্ণভাৱে কাম কৰিবলৈ আহ্বান জনায়। ধেমাজি জিলাৰ জুনাইত ভৈয়াম জনজাতি লোকসকলৰ কলা সংস্কৃতিৰ প্ৰদৰ্শনেৰে জনজাতীয় মহোৎসৱ অনুষ্ঠিত হৈছে। জুনাই ৰয়েল ৰাইডাৰ্ছ ক্লাবৰ সহযোগত ধেমাজি জিলা প্ৰশাসনে জনজাতি পৰিক্ৰমা মন্ত্ৰালয়ৰ সহযোগত আয়োজন কৰা এই তিনিদিনীয়া জনজাতীয় মহোৎসৱৰ কালি শুভাৰম্ভ কৰা হয়। জুনাইৰ শিশু উদ্যানত অসম ভৈয়াম জনজাতি উন্নয়ন নিগমৰ পৰিচালন সঞ্চালক যাদৱ পেগুৱে এই মহোৎসৱৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰে। তেওঁ কয় যে এই মহোৎসৱে অসমৰ ভৈয়াম জনজাতি লোকসকলৰ পৰম্পৰা তথা কলা সংস্কৃতিৰ প্ৰদৰ্শন আৰু বিনিময়ত সহায় কৰিব। অনুষ্ঠানৰ অংশৰূপে জনজাতীয় গীত, নৃত্য, সাজপাৰ আৰু বিভিন্ন সাংস্কৃতিক দিশৰ প্ৰদৰ্শনী অনুষ্ঠিত হৈছে। শ্ৰীপেগুৱে কয় যে নিগমে জোনাইৰ লগতে চলিত মাহৰ শেষৰ ভাগত ডিমা হাছাও জিলাৰ হাফলঙতো অনুৰূপ জনজাতীয় মহোৎসৱ অনুষ্ঠিত কৰাৰ পৰিকল্পনা কৰিছে।
তেওঁ কয় যে ৰাজ্য চৰকাৰে ভৈয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণীৰ কল্যাণ বিভাগৰ দ্বাৰা খিলঞ্জীয়া জনজাতীয় গোটসমূহৰ কলা সংস্কৃতিৰ প্ৰসাৰ আৰু প্ৰচাৰৰ বাবে প্ৰয়াস অব্যাহত ৰাখিছে। উল্লেখযোগ্য যে এই মহোৎসৱত মিচিং, বড়ো, দেউৰী, সোণোৱাল, হাজং, গাৰো আদি বিভিন্ন জনজাতিৰ লোকে সুকীয়া বিপণীৰ জৰিয়তে নিজৰ নিজৰ কৃষ্টিৰ সংস্কৃতিৰ প্ৰদৰ্শন কৰিছে। কাইলৈ মহোৎসৱৰ সামৰণি পৰিব। করিমগঞ্জ জিলার বদরপুরাত উপস্থিত হওয়া লাইফলাইন এক্সপ্রেস নামৰ ৰেলগাড়ীখনে কাইলৈৰ পৰা 24 জানুৱাৰীলৈকে জনসাধাৰণৰ বাবে মুক্ত স্বাস্থ্য সেৱা আগবঢ়াব। এই ৰেলখনত বিনামূলীয়া চিকিৎসাজনিত পৰামৰ্শ, চিকিৎসা আৰু অস্ত্ৰোপচাৰৰ লগতে বিভিন্ন পৰীক্ষাগাৰো উপলব্ধ হ'ব। এখন হাস্পতালৰ দৰেই সকলো সা সুবিধাৰে সুসজ্জিত ৰেলখনত চিকিৎসকৰ এটা দল অনবৰতে সাজু হৈ থাকিব। উল্লেখযোগ্য যে 1991 চনৰ পৰা এই ৰেলগাড়ীখনে দেশৰ বিভিন্ন প্ৰান্তত বিনামূলীয়া সেৱা প্ৰদান কৰি আহিছে। কোভিডসৃষ্ট পৰিস্থিতিৰ বাবে ৰাজ্যৰ বিভিন্ন কাৰাগাৰত বন্দী হৈ থকা লোকসকলৰ আত্মীয় স্বজনক সুদীৰ্ঘ 9 মাহৰ মূৰত আজিৰে পৰা সাক্ষাৎ কৰাৰ অনুমতি দিয়া হৈছে। নতুন নীতি নিৰ্দেশনা অনুসৰি আজিৰে পৰা কাৰাগাৰসমূহত বন্দী হৈ থকা কয়দীসকলক আত্মীয়সকলে দিনত 2টা সময়ত সাক্ষাৎ কৰিব পাৰিব। সেই অনুসৰি গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ থকা প্ৰায় 1400 কাৰাবন্দীৰ আত্মীয়সকলে পুৱা 9 বজাৰ পৰা সাক্ষাৎ কৰিব পাৰিব বুলি কাৰাগাৰ কৰ্তৃপক্ষই জানিবলৈ দিছে। ব্ৰহ্মপুত্ৰ 11 নৱেম্বৰত নতুনকৈ সংযোজন কৰা নদী পৰ্যটনৰ প্ৰতি পৰ্যটকসকলৰ বিশেষ সঁহাৰি পৰিলক্ষিত হৈছে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্যাঘ্ৰ সংৰক্ষিত প্ৰকল্পৰ উদ্যোগত ভুমৰাগুৰিত আৰম্ভ কৰা এই নদী পৰ্যটনত পৰ্যটকসকলে নৌকা বিহাৰ কৰাৰ লগতে ডলফিনৰ জলকেলি উপভোগ কৰিছে। ইয়াৰ উপৰি নদী পৰ্যটনত বনভোজ আৰু কেম্পিং কৰাৰ বিশেষ ব্যৱস্থা সংযোগ কৰা হৈছে। ডিচেম্বৰ মাহৰ শেষলৈকে প্ৰায় 2000 পৰ্যটকে নৌকা বিহাৰ উপভোগ কৰিছে বুলি জানিব পৰা গৈছে। বাক্সা জিলাৰ আনন্দ বজাৰত আজি প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈ চিতাভস্ম বিসৰ্জন কাৰ্যসূচীত তেওঁৰ পুত্ৰ সাংসদ গৌৰৱ গগৈ অংশগ্ৰহণ কৰে। শান্তি সম্ভাৱনা যাত্ৰাৰ অংশস্বৰূপে বাক্সা জিলা কংগ্ৰেছ কমিটীয়ে আয়োজন কৰা প্ৰয়াত গগৈৰ চিতাভস্ম বিসৰ্জন আৰু স্মৃতিচাৰণ সভাত উপস্থিত থাকি সাংসদ গৌৰৱ গগৈয়ে সাংবাদিকৰ আগত কয় যে প্ৰয়াত গগৈ অন্তিমবাৰৰ বাবে অসম ভ্ৰমণৰ হেঁপাহ পুহি ৰাখিছিল। উল্লেখযোগ্য যে সাংসদ গৌৰৱ গগৈয়ে আজি অসম আন্দোলনৰ প্ৰথম শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ শ্বহীদ বেদীটো শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। আনহাতে প্ৰয়াত তৰুণ গগৈ চিতাভস্ম আজি নলবাৰী পাগলদিয়া নদীটো বিসৰ্জন দিয়া হয়। এই উদ্দেশ্যে নলবাৰী জিলা কংগ্ৰেছৰ উদ্যোগত গৰ্ডন খেলপথাৰত অনুষ্ঠিত স্মৃতিচাৰণ সভাত বহু গুণমুগ্ধ উপস্থিত হৈ প্ৰয়াত গগৈৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনায়। এই অনুষ্ঠানত সাংসদ গৌৰৱ গগৈয়েও অংশগ্ৰহণ কৰে। উল্লেখযোগ্য যে নামনি অসমত আজি এই চিতাভস্ম বিসৰ্জন কাৰ্যসূচীৰ অন্ত পৰে। অহা 6 জানুৱাৰীৰ পৰা 12 জানুৱাৰীলৈ বৰাক উপত্যকাত এই চিতাভস্ম বিসৰ্জন কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। হাইলাকান্দি জিলাত কাইলৈ বৃহৎ শেৱালিপুৰ বহুমুখী গ্ৰাম্য জল প্ৰকল্প আৰু কালীনগৰ 5 গ্ৰাম বহুমুখী গ্ৰাম্য জল প্ৰকল্প উদ্বোধন কৰা হ'ব। জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ৰিহণ দৈমাৰে উদ্বোধন কৰিবলগীয়া এই অনুষ্ঠানত বন মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ লগতে কেইবাজনো বিধায়ক উপস্থিত থাকিব। ডিমা হাছাও জিলাৰ হাফলঙৰ জিলা পুথিভঁৰাল প্ৰেক্ষাগৃহত আজি জিলাখনৰ 82গৰাকী ছাত্ৰীক ডঃ বাণীকান্ত কাকতি মেধা বঁটা প্ৰদান কৰা হয়। 2020 চনত উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত প্ৰথম স্থান লাভ কৰা ছাত্ৰীসকলক এই বঁটা হিচাপে 1খনকৈ স্কুটি প্ৰদান কৰা হয়। উত্তৰ কাছাৰ প্ৰাৱৈত্য স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দেৱলাল গাৰ্লুচাই এই বঁটা প্ৰদান অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰি ছাত্ৰীসকলক স্কুটি প্ৰদান কৰে। বাতৰি শেষ কৰাৰ আগেয়ে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ পঢ়ি দিছো। কোভিড-19 প্ৰতিষেধক প্ৰদানৰ সৰ্ববৃহৎ কাৰ্যসূচী ভাৰতত অচিৰেই আৰম্ভ হ'ব বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য। বৰ্তমানৰ ৰাজ্য চৰকাৰে প্ৰশাসন যন্ত্ৰক শুদ্ধ, নিকা আৰু স্বচ্ছ কৰি তোলাৰ বাবে নিষ্ঠাৰে কাম কৰি আহিছে বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ তিনিচুকীয়াত প্ৰকাশ। নতুন দিল্লীত কেন্দ্ৰীয় চৰকাৰ আৰু কৃষক সংগঠনসমূহৰ মাজত আলোচনা অব্যাহত। বিটিআৰত সকলো সম্প্ৰদায়ৰ সামাজিক, সাংস্কৃতিক আৰু ভাষিক উন্নয়ন তথা সংৰক্ষণৰ বাবে বড়োলেণ্ড ভাষা আৰু সাংস্কৃতিক গৱেষণা কেন্দ্ৰ স্থাপন কৰা হ'ব বুলি বিটিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়ো ঘোষণা। আৰু ধেমাজি জিলাৰ জোনাইত অসমৰ ভৈয়াম জনজাতিৰ লোকসকলৰ কলা সংস্কৃতি প্ৰদৰ্শনেৰে জনজাতীয় মহোৎসৱ। বাতৰি শেষ কৰাৰ পূৰ্বে কওঁ, মাস্ক পৰিধান কৰক, হাত ধোৱক আৰু পৰস্পৰৰ মাজত কমেও 2 গজ দূৰত্ব বজাই ৰাখক। কোভিডক পৰাজিত কৰক। আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল।